এয়া প্ৰণৱৰ কাৰণে টিফিন ৰেডি কৰিলোঁ সিলভাৰ ফয়েলত পুৰা পেকিং কৰি দিছোঁ যাতে গৰম হৈ থাকক এইটো হৈছে অলপমান ড্ৰাই আলু ভাজি আৰু ইয়াত আছে দুখন ৰুটি মায়ে পিছে ভাতটো পুৰা ৰেডি কৰিলে এইফালে ঔটেঙা দিয়া দালি আৰু এয়া হৈছে কঠালৰ মুচি তৰকাৰী এতিয়া প্ৰণৱৰ ভাত খাজো বাহি দিওঁ তাৰ নতুন থালি আনি থৈছোঁ খাবৰ কাৰণে এয়া হ'ল আলু ভাজি এইটোৱে টিফিনত দি পঠাইছোঁ এয়া হ'ল কঠালৰ মুচি তৰকাৰী দালি ঔটেঙা দিয়া বেঙেনা পুৰি পেলাই তাৰ পিটিকা আৰু ভাত ইমানখিনি যদি খাই যায় তেতিয়া হলে চিন্তা নাই আরামসে দুপুরের লেগে থাকবে পারবহি অবনো আহা খাহি এই দুদিনের কারণে মানে সোমবার আর মঙ্গলবার এই দুদিনের কারণে প্রণবের প্রয়োজনীয় বস্তু চিকেটা কি নিব পারে সেইখিনি মই আজি তার কারণে রেডি করেছো কারণ কি সি ইলেকশন ডিউটি যাব ন আর আপনাদের সকলে জানেই যে তার গাটো ইমানটা মানে ঠিকঠাক নহয় তথাপি বহুতখিনি সি ভাল হল তবে কোন কোন ভয় ভয় লাগি থাকে ন সো যিমানখিনি পাৰো তাৰ কমফৰ্টনেছৰ কাৰণে বস্তুখিনি দিম আপোনালোকৰ ঘৰৰ কোনোবা ফেমিলি মেম্বাৰ যদি ইলেকশ্যন ডিউটিত গৈছে বা গ'ল বা ইলেকশ্যন ডিউটি কৰিছে তেতিয়াহ'লে আপোনালোকে নিশ্চয় এক্সপিৰিয়েঞ্চটো পাইছে আৰু আপোনালোকে কেনেকৈ ধৰণে আয়োজন চলালে কি কি কৰিলে মোক প্লিজ কমেণ্ট কৰি জনাব এবাৰতো মই কি কৰিলোঁ ধৰি লওক আপোনালোকে দেখিলে মোক আৰু যদি আপোনালোকে মোক কয় যে মোক এইকেইটা বস্তু দিব লাগিছে যিকেইটা থাকি গৈছে তেতিয়াহ'লে মোক জনাব মই নেক্সট ইয়াৰ সেইটো কৰিম নেক্সট মানে নেক্সট যেতিয়া আকৌ ইলেকশ্যন হ'ব তেতিয়া কৰিম কাৰণ কি তেওঁ আসাম গভৰ্ণমেণ্টৰ চাৰ্ভিচত আছে গতিকে ইলেকশ্যন আহিলে তেওঁ ডিউটি যাবই লাগিব প্ৰথম কথা আছে ৰাতি শুব লাগিব আৰু জমনি কথা কি জানেনে তাক মই মানে সুধিছোঁ দেই তোমাক বোলো বেড কভাৰ এইখন মই বেড কভাৰ তাৰ কাৰণে আনি থৈছোঁ মই সুধিছোঁ তোমাক মানে মই বেড কভাৰ ডাবল বেড দিওঁ নে ছিংগল বেড দিওঁ কি বেড পাবা তোমালোকে শুবৰ কাৰণে কি কৈছে বোলে তুমি যে জমনি কৰা আৰু মোক বা কোনে বিচনা দিব শুবলৈ তাত বোলে ক'ত হোৱা তেতিয়াহ'লে কৈছে ক'ৰবাত কিবা তক্তা এখন পালে বেঞ্চ এখন পালে বা দুখন চকী পালে ভৰি মেলি শুব পাৰিম বুলি যেনেকৈ সুবিধা হয় তেনেকৈ শুম আৰু গতিকে ইমান চিন্তা নকৰিবা ছিংগল বেড এটা দিলেও হ'ব চ' মই ছিংগল বেড কভাৰ এখন দিছোঁ লগতে এখন কম্বল দিছোঁ বতৰৰ ভৰসা নাই আজি ভাল কাইলৈ বেয়া হৈ যাব পাৰে লাগিব এখন আঁঠুৱা ব্লু কালাৰ আঁঠুৱা ইয়াক মই মনত পেলাই কৈছোঁ যে ব্লু কালাৰ আঁঠুৱা ঘূৰাই আনিবা আঁঠুৱা এয়া হৈ গ'ল তাৰ শোৱা ব্যৱস্থা গাৰুটা কিনো নালাগে সি নলয়ে নেক্সট আহিলে পিন্ধাৰ ব্যৱস্থা ইলেকশ্যন ডিউটি দি থাকোঁতে তাক এটলিষ্ট ভাল লাগিব লাগিব চ' তাৰ কাৰণে মই এইটো শ্বাৰ্ট আৰু পেণ্ট ইষ্ট্ৰি কৰি ৰেডি কৰি দিছোঁ আৰু এইযোৰ তাতে পিন্ধি থাকিব চ' দুযোৰ কাপোৰে দিছোঁ এখন গামোচা এতিয়া খুচু খচা বস্তু এখন ৰুমাল ফনি ব্ৰাছ ফেচ ৱাছ ক্ৰীম চাবোন কলগেট এইখিনিতো তাত লাগিবই আৰু কি যদি আজি পেকিং কৰিলেহেঁতেন ন কি এইবোৰ বস্তু কেতিয়াও নলয় মই জানো আৰু কৰোণা এতিয়াও জানে গতিকে এখন হেণ্ড গ্ল'ভ এখন মাস্ক এখন 95 মাস্ক বুলি কয় সেইখন মাস্ক আৰু লগত চেনিটাইজাৰ আৰু একগাল যেটা খোৱাৰ বস্তু ইয়াক মানে অলপ সময় পাছে পাছে কিবা কিবি খাই থাকিব লাগে তাত গ'লেনো ক'ত পাব চ' তালে মই এগালমান জুচ লৈ আহিছোঁ তাৰপাছত এইবোৰ কেক লৈ আহিছোঁ বিস্কিটচ লৈ আহিছোঁ চকলেট লৈ আহিছোঁ আৰু এটা স্পেচিয়েল কাপা নুডলছ লৈ আহিছোঁ যদি একো খাবলৈ বিচাৰি মেলি নাপায় তেতিয়া গৰম পানী দি খাব আৰু লগতে তাক মই অলপ ফ্ৰুটছ দি ভৰাইছোঁ কাৰণ কি সি এইটো টাইমত ফ্ৰুটছ খোৱাটো বিৰাট বেছি প্ৰয়োজনীয় ইয়াতে অলপমান আঙুৰ ধুই মেলি এনেকৈ কাপোৰত দি এনেকৈ দি পঠাইছোঁ কিন্তু এইখিনি সি কাইলৈ ভিতৰতে খাই শেষ কৰিব লাগিব পৰহিলৈকে ৰাখিলে গোন্ধাই যাব পাৰে দেই কোনো গেৰাণ্টি নাই চ' এই সকলোখিনি বস্তু মই তাৰ কাৰণে পেকিং কৰি পঠাইছোঁ আশা কৰিছোঁ সি ভালে ভালে যাওক সি ভালে ভালে আহক তাৰ চেণ্টাৰটো যদি বিৰাট ভালকৈ হৈ যায় আপোনালোকেও উইছ কৰিব এয়া আমাৰ মিষ্টাৰ খাই বৈ ৰেডি হৈ ওলালে দেই তোমাৰ ইলেকশ্যন ডিউটি যাব যে দিবলৈ ওলালো বেগ বেগ দেখাই দিয়া বেগ তো দেখাইছো কালি বাই মস্ত আৰু বেগৰ ডিউটিৰ কাৰণে আৰু ক'ত পৰিছে মই যে তাত গ'লে গম পাম ভালকে গম নাপালো কালি 10টা বজাত ফোন আহিছে তে গ'লে গম পাম 10:30 বজাত পোৱাকে মানিছে 9:30 হ'ল এঘণ্টা পিছত পাইছো থাকে তো এতিয়া সৰু সজাই যাব তাৰ কাৰণে উবেৰ মাতিছে আজি আমাৰ ড্ৰাইভাৰে আজি আমাৰ ঘৰৰ ড্ৰাইভাৰে এতিয়া উবেৰত যাব লাগিব মা লগ টাটা নকৰে নেকি বোলা পাহি মাই না বোলা বোলা আমি আবু গাড়ি খাই থাকিম বোলা পাহি মাই না আমাৰ সেই অকণমানি ছোৱালী টিকিৰি টিকিৰি টুকুৰ টুকুৰকৈ আহিছে সেইজনী তাই টোপনি পৰা যাওঁ উঠিছে আৰু তাই উঠি পেলাই এঙামুটিয়ে দি আছে নাহে আবুৱে কি দিলে দেখাই দিয়ে আৰু আবু কি দিলে দেখাই দিয়ে আবুৱে কি দিলে দেখাই দিয়া উবৰ আহি পালেহি ইয়াৰ বস্তুৰ লোডিং হৈ গ'ল এতিয়া খালি একদম সময়মতে নিজৰ জেগা পালেগৈ হয় কাৰণ কি গুৱাহাটীত যিহে ট্ৰাফিক জাম আৰু 9:30 বাজি গৈছে এইটো বহুত হাই ট্ৰাফিকৰ জাম সি জলদি জলদি পালেগৈ হয় আৰু দেই বাই ভালকৈ যাবা খোৱা বোৱা কৰিবা কিন্তু দেই তুমি যি যি টিফিনত দিছোঁ খাই ল'বা হা
গলগে তাক পঠোৱা হল আৰু ৰাতিপুৱা তাক পঠা লৈ আমি সব ব্যস্ত পাই উঠিছে আৰু দেখিছে আমাৰ ইয়াৰ কম্পাউণ্ডৰ অৱস্থা কি হৈছে কষ্টপাত পৰি কালি একচুৱেলি বহুত ডাঙৰ ধুমুহা এটা আহিছিলে অকণমানহে আহিলে বেছি নাহিলে পিছে আৰু ক'ৰবাত ক'ৰবাত শুনিছোঁ বহুত বেছিকৈ ধুমুহাটো আহিলে ধ্বংসও কৰিছে বহুতত উপায় নাই আৰু নেচাৰে যদি কল কৰে উপায় নাইকিয়া হয় কিন্তু ইয়াতে গুৱাহাটীত ইমান বেছি অহা নাই গুৱাহাটী মানে আমি যিটো এৰিয়াত আছোঁ সেইটোত অহা নাই বেলেগ এৰিয়াৰ কথা নাজানো ভাই সাধাৰণ আৰু এতিয়া যাওঁ আমি ঘৰৰ বাকীখিনি কাম কৰোঁ অলপ আগতে কোনোবাই ফোন কৰিছে আৰু সি ক'লে যে সি পালেগৈ জেগা সৰু সজাইত নহয় তাহাঁতৰ মণিৰাম গাঁৱত যিটো ট্ৰেড চেণ্টাৰ আছে তাতে চবকে গোট খুৱাইছে আৰু তাৰপিছত তাতে ভাত খুৱাব আৰু তাৰপিছত গাড়ীত উঠাই তাহাঁতক জেগাই জেগাই চেণ্টাৰ চেণ্টাৰ থবকে মা আৰু মোৰ ঘৰৰ কাম পূৰা হৈ গ'ল মাৰটো ৰাতিপুৱাৰে ভাত ৰান্ধি বনাই আজৰিয়ে হৈ গ'ল আমাৰটো খাবলৈ বাকী মোৰো ঘৰ সৰা মোচা চব হৈ গ'ল ক্লিনিঙৰ কামো হৈ গ'ল বাহিৰ কামো ইভেন হৈ গ'ল এতিয়া মায়ে মই মানে চাহ কাপ খাই খাই পাতি আছোঁ যে দেউতাও নাই দেউতাটো ডিউটিৰ কাৰণে শিৱসাগৰত আছে আজি প্ৰণৱো নাই ৰাতিটো সিও নাই দেউতাও নাই সেইকাৰণে মা আৰু মোৰ মানে এনেকুৱা লাগিছে নাই যেন আমি আজৰিয়ে হ'লোঁ আমাৰ বেলেগ একো কাম নাই পূৰা আজৰি আৰু আজি ডেফিনেটলি আমি দুজনী অকণমান পাল মাৰি কিবা খাম চাগে কিবা এটা খাই খাওঁ আৰু কাইলৈ দিনটো তেনেকুৱাই হ'ব কোনো নাই আৰামছে উঠিম চ' দুইজনী পুৰা টেনশ্যন ফ্ৰী হৈ আছোঁ আৰু এতিয়া এটা কমেণ্টৰ ৰিপ্লাই দিওঁ আপোনালোকে মোক সুধিছে যে বা আপোনাৰ চুলি সৰাটো কম হ'লনে হয় মোৰ চুলি সৰাটো বহুতখিনি কম হ'ল বন্ধ হোৱা নাই মই এটা মানে বস্তু এটা লগাই আছোঁ মূৰত যিটোৱে মোৰ চুলি সৰাটো বহুতখিনি কণ্ট্ৰল কৰিছে আপোনালোকৰ লগতো ডেফিনেটলি শ্বেয়াৰ কৰিম কোনোবা এটা ব্লগত আৰু ছেকেণ্ড মোক এটা কুৱেশ্যন সুধিছে যে মুখত বহুত দাগ আহিছে পিম্পলছে হয় পিম্পলছৰ পাছত যদি ফুটি পিম্পলছটো মানে ফুটি ফুটি মেলি ওলাই যোৱাৰ পাছত এটা কলা দাগ বহি যায় সেইটো কিছুমানৰ ডাৰ্ক স্পট থাকি যায় প্লাছ ডাৰ্ক চাৰ্কলছ থাকে মোৰ অলপমান ডাৰ্ক চাৰ্কলছৰ প্ৰব্লেম আছে আৰু কিছুমানৰ পিগমেণ্টেশ্যনৰ প্ৰব্লেম এটা হয় মোৰ পিগমেণ্টেশ্যনৰো প্ৰব্লেম আছে মোৰ স্কিনত বেলেগ একো প্ৰব্লেম নাই আৰু সেইকাৰণে ভাবিছোঁ আপোনালোকৰ লগত এটা হোম ৰেমেডি ট্ৰাই কৰোঁ যিটোৱে আপোনাৰ স্কিনৰ যিটো ডাৰ্ক স্পটছ থাকে সেইখিনি পূৰা নাইকিয়া কৰি দিব কিন্তু এটা কথা যে সেইটো বস্তু ৰেগুলাৰ বেচিছত ইউজ কৰিব লাগিব ৰেমেডিটো একেবাৰে ইজি আপোনালোকে কিচেনৰ পৰা কালেক্ট কৰিব পাৰিব চ' হওক পটাপট চাই লওক কি কি লাগিব আমাক আজি পিগমেণ্টেশ্যনত সবতছে বেছি কাম কৰে আলুৱে চ' এটা আমি আলু লৈছোঁ আৰু ইয়াৰ ৰসটো উলিয়াই লওঁ চ' এইখন আলুৰ ৰস মোৰ ওলালে এতিয়া ইয়াত ইউজ কৰিম মই চন্দন পাউডাৰ এইটো হৈছে কমপ্লিটলি কেমিকেল প্ৰিজাৰ্ভেটিভ আৰু এমনিয়া ফ্ৰী গতিকে স্কিনৰ কাৰণে বহুত বেছি ভাল এইটো মই অনলাইন অৰ্ডাৰ কৰিছিলোঁ এমেজনৰ পৰা যদি আপোনালোকে লোকেল ষ্ট'ৰৰ পৰা কিনে তেতিয়াহ'লে ঠিকে আছে নহ'লে যদি আপোনালোকে এইটো কিনিব বিচাৰে তেতিয়াহ'লে ইয়াৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম এইটো চন্দন পাউডাৰ অলপমান ইয়াত দি দিম যিমানখিনি আমাৰ ফেচটোৰ কাৰণে প্ৰয়োজন সেইজনৰ কাৰণে সিমানখিনি লওক ইয়াত এতিয়া এড কৰিম অলপমান গোলাপ জল এতিয়া মুখত যিখিনি পৰ্চনত মেইনলি দাগ আছে সেইখিনিত এই পেকটো এপ্লাই কৰিব আৰু বাকী গোটেই ফেচটোত এপ্লাই কৰোঁ বুলি ভাবিলে সেইটোও কৰিব পাৰে কিছুমান ডিঙিটোও কলা পৰি যায় তাতো এই ফেচ পেকটো এপ্লাই কৰিব পাৰে আৰু কমপ্লিটলি এপ্লাই কৰা হোৱাৰ পাছত 15-20 মিনিটমান আপুনি এতিয়া শুকাবলৈ দিব আৰু যেতিয়া শুকাই যাব তেতিয়া নৰ্মেল ৱাটাৰে এবাৰ ৱাশ্ব কৰি দিব ফেচ পেকটো কমপ্লিট শুকাই যোৱাৰ পাছত মুখখন নৰ্মেল ৱাটাৰে ধুই আহিছোঁ আৰু এতিয়ালৈকে দেখিলে আপোনালোকে গম পাব স্কিনখন কিমান বেছি ক্লিন লাগিছে আৰু হাইড্ৰেটেড লাগিছে এতিয়া চামাৰ ছিজন আহিছে ন বাহিৰত ঘৰত থাকিলে গম পোৱা নাযায় বাট বাহিৰখন একদম উত্তপ্ত গৰম হৈ গৈছেগে গতিকে কি হয় যিমান পাৰে স্কিনখন হাইড্ৰেটেড ৰাখিব চেষ্টা কৰিব লাগে যিমান পাৰে পানী খাই থাকিব লাগে আৰু আজি দিয়া হোম ৰেমেডিটো বহুত বেছি ইফেক্টিভ হয় ট্ৰাই কৰি চাব মোক কমেণ্ট কৰি জনাব এদিন দুদিন নহয় মিনিমাম 10-15 দিন এপ্লাই কৰিব তাৰপাছত কমেণ্ট কৰি ক'ব যে আপোনাৰ ডাৰ্ক স্পটবোৰ পাতল হৈছে নে নাই হোৱা কাৰণ কি পটককেতো নাযায় গায়ব হৈতো নাযাব ন পটককে কিন্তু পাতল হৈ আহিব আগলৈ আজি ভিডিঅ'টো আপোনালোকে ভাল লাগিলে আৰু যদি ভাল লাগিলে তেতিয়াহ'লে প্লিজ এটা লাইক কৰিব নাপাহৰিব ভিডিঅ'টো এটা হ'লেও শ্বেয়াৰ কৰিব মোৰ অলপমান হ'লেও আপোনালোকৰ পৰা সহায় হ'ব কমেণ্ট কৰি জনাব কেনেকুৱা লাগিলে লগতে কেনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে চাব বিচাৰে সেইটোও মোক কমেণ্ট কৰি জনাব আপোনালোকে পুনৰ এখন স্মাৰ্টফোনৰ আন এটা ভিডিঅ'ত তেতিয়ালৈকে হেপি থাকিব হ'ব লাগিব বাই